হেল্ল' গাইজ ৱেলকাম টু মাই চেনেল আজিৰ এই ভিডিঅ'টোত আপোনালোকে জানিবলৈ পাব আপোনাৰ প্ৰেছাৰ ছুগাৰ কেঞ্চাৰ হ'বলৈ গৈ আছে নেকি কেইমাহমানৰ পাছত এক বছৰৰ পাছত দুই বছৰৰ পাছত এই ভিডিঅ'টো চোৱাৰ পাছত আপোনালোকে নিজৰ ৰিস্ক কেলকুলেট কৰিব পাৰিব কিমান দিনৰ পাছত মোৰ হ'বলৈ গৈ আছে নেকি মোৰ চান্সেছ আছে নেকি অলপমান হ'লেও ৱা মেডিকেল চাইন্স ক'ৰ পৰা ক'লৈ পাই গ'ল ৰিচাৰ্চাৰবিলাকে ছায়টিষ্টবিলাকে ডাঙৰ ডাঙৰ ডাক্টৰ স্পেচিয়েলিষ্ট চুপাৰ স্পেচিয়েলিষ্টবিলাকে বহুত কষ্ট কৰি উলিয়াইছে অ' মাই কড বক দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ঠিক আছে আমি ৰিস্ক কেলকুলেট কৰাৰ আগতে এটা বস্তু কনচেপ্ট ক্লিয়াৰ কৰিব লাগিব ঠিক আছে এন চি ডি নন কমিউনিকেবল ডিজিজ মানে কি ঠিক আছে এন চি ডি নন কমিউনিকল ডিজিজ এনেকুৱা কিছুমান বেমাৰ যোনবিলাক বেমাৰ এজনৰ পৰা আনজনলৈ নিবিয়পে ধৰি লওক মোৰ প্ৰেছাৰ আছে হাইপাৰ টেনচন উচ্চ ৰক্তচাপ ৰোগী মই মোৰ ওচৰত আপুনি আহিলে মোৰ পৰা আপোনালৈ প্ৰেছাৰটো গুচি নাযায় কাৰোবাৰ ষ্ট্ৰক হৈছে ষ্ট্ৰক হোৱা মানুহজনলৈ আপুনি গ'লে ষ্ট্ৰকটো আপোনালৈ গুচি নাহে কোনো এজন যদি কেঞ্চাৰ হৈ আছেগৈ সেই মানুহজনৰ ওচৰত গ'লে কেঞ্চাৰ আপোনাৰ গাত লাগি নাযায় তো এনেকুৱা কিছুমান বেমাৰ সেইবিলাকক কয় এন চি ডি নন কমিউনিকেবল ডিজিজ ঠিক আছে কনচেপ্ট ক্লিয়াৰ এতিয়া তাৰ অপজিটটো হ'ল কমিউনিকেবল ডিজিজ সেইটোতো চবেই জানে ন ইটোৰ পৰা এইটো এজনৰ পৰা আনজনলৈ বিয়পৰা বহুত বেমাৰ আছে এই এতিয়া লেটেষ্ট চলিয়ে আছে দেখোন কৰোণা টিভি এই জানে বাৰু এইটো সেইটো নকওঁ এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ মেইন পাৰ্টটো আপুনি আচৰিত হ'ব আমাৰ ভাৰতবৰ্ষত ইণ্ডিয়াত এন চি ডি বেমাৰত ইমানেই মানুহ মৰে নহয় ৱা এটা মই ডাটা কৈ আছো আপোনাৰ ছিক্সটি পাৰ্চেণ্টছ অফ প্ৰিমেচিয় মৰ্টেলিটি মাই গড মানে বুজি পাইছেনে ছিক্সটি পাৰ্চেণ্ট যদি এশ এশ শতাংশ বেমাৰৰ ভিতৰত ষাঠি শতাংশই এন চি ডি হ'ল নন কমিউনিকেবল ডিজিজ বাকী যিমানটো পাৰ্চেণ্টেজ থাকিলে এইটো কমিউনিকেবল ডিজিজত থাকিলে গৰ্ভৱতী মহিলা ৰিলেটেড যোনবিলাক ডেথ হয় এইবিলাক থাকিলে সৰু বাচ্ছা মৰা তাৰ পাছত খাবলৈ নাপায় মৰা নিউট্ৰিচনেল ডেফিচিয়েঞ্চি এই গোটেইবিলাক মিলাইও তাৰ মোকাবিলা কৰিব পৰাগৈ নাই মানে এন চি ডিৰ ডেটটো ইমানেই আছে কমিউনিকেবল ডিজিজতো বহুত বেমাৰ পৰে ন তথাপিও এন চি ডিটোৱে বেছি আছে ভাবক কমিউনিকেবল ডিজিজ কি কি পৰে এজনৰ পৰা আনজনে বিয়পায় এনেকুৱা বেমাৰটো বহুত আছে তথাপিও এন চি ডি আগত আছে এতিয়া কি কৰোঁ আমি নিজৰ নিজৰ ৰিস্কটো কেলকুলেট কৰোঁ কাৰ কাৰ কিমান স্ক'ৰ উঠে এইটো হ'ল আমাৰ এচেচমেণ্ট চেকলিষ্ট কমিউনিটি বেছ এচেচমেণ্ট চেকলিষ্ট বুলি কয় চি বেট বিপদা শংকা সমীক্ষা ঠিক আছে এতিয়া ষ্টাৰ্ট কৰোঁ এক নম্বৰ আপোনাৰ বয়স কিমান ইয়াত যদি থাৰ্টিৰ পৰা থাৰ্টি নাইন হয় জিৰ' বহিব ধৰি লওক মই এটা ফৰ্টি টু ইয়েৰ্ছৰ এজন মানুহ মই ঠিক আছে একদম মোৰ ফৰ্টি টু ইয়েৰ্ছ হোৱা নাই মই কথাটো কৈছোঁ আৰু ফৰ্টি টু ইয়েৰ্ছৰ স্ক'ৰ এক নম্বৰত কিমান হ'ব বয়সটো ফৰ্টি টু ইয়েৰ্ছ ক'লে ক'লে আপুনি ফৰ্টিৰ পৰা ফৰ্টি নাইনত বহাব লাগিব স্ক'ৰ কিমান আছে ওৱান ঠিক আছে ওৱান হ'ল দুই নম্বৰ আপুনি ধোঁৱা বা ধোঁৱাবিহীন ধপাত জাতীয় দ্ৰব্য সেৱন কৰে নেকি কেতিয়াও আগতে কেতিয়াবা ব্যৱহাৰ কৰিছিল নে নিয়মীয়া কোনটো হ'ব আপুনি ধপাত চপাত খায় নেকি আপুনি যদি মানুহজনে খায় নিয়মীয়া হয় তেনেহ'লে দুই বহিব ঠিক আছে আপুনি তিনি নম্বৰ আপুনি নিয়মীয়াকৈ সুৰা সেৱন কৰে নেকি দুটা অপশ্যন আছে হয় নহয় যদি নকৰোঁ তেনেহ'লে জিৰ' বহিব ঠিক আছে এতিয়া কঁকালৰ জোখ আছে কঁকালৰ জোখ কঁকালৰ যুগ চেণ্টিমিটাৰত মহিলাৰ মহিলা মানুহজনে আহী চেণ্টিমিটাৰতকৈ কম আছেনে নে বেছি আছে আৰু পুৰুষৰ নব্বৈ চেণ্টিমিটাৰতকৈ কম আছেনে বেছি আছে ইয়াতে স্কৰ এটাই বহিব কঁকালটো জুখি ল'ব লাগিব নিজে যদি বেছি আছে একাশীৰ পৰা নব্বৈৰ ভিতৰত আছে মাজত বহিব এইটো মহিলাৰ কাৰণে এইটো পুৰুষৰ কাৰণে ঠিক আছে পুৰুষ মই পুৰুষৰ কথাটো ধৰিছোঁ ইৱান চেণ্টিমিটাৰ আছে ধৰি লওক ইয়াত স্ক'ৰ এক হৈ গ'ল এক ওৱান ঠিক আছে ওৱান এতিয়া পাঁচ নম্বৰ আপুনি সপ্তাহত কমেও ওৱান ফিফটি মিনিট সময় কোনো শাৰীৰিক অভ্যাস কৰে নেকি কৰে নেকি আপুনি যদি এশ পঞ্চাছ মিনিটৰ কম সময় হয় তেতিয়াহ'লে কি কৰিব লাগিব ডেইলি একৈছ বাইছ মিনিটমান পৰিব তেতিয়া মানে সাতদিন পূৰণ কৰিলে মিলিবগৈ বস্তুটো ইমান সময় আপুনি এক্সাৰচাইজ কৰে নেকি যদি নকৰে ইয়াতে এক বহিব কম সময় যদি কৰে আৰু লাষ্টত আপোনাৰ পৰিয়ালৰ ইতিহাসত কাৰোবাৰ উচ্চ অক্টোচাপ মধুমেহ আৰু হৃদৰোগ আছে নেকি ছয় নম্বৰ এক্সোৱেলি আপোনাৰ পিতৃ মাতৃ ব্ৰহ্মা আপোনাৰ ককা আছিলে নেকি আপোনাৰ মানে মাৰ দেউতাৰ আছিলে নেকি বা আপোনাৰ দেউতাৰ আছে নেকি প্ৰেছাৰ ডায়েবেটিছ হাৰ্টৰ বেমাৰ যদি আছে তেনেহ'লে দুই পৰিব যদি নাই তেনেহ'লে শূন্য পৰিব গতিকে এইটো যিমান স্ক'ৰ হ'ল এক এইটো কিমান হ'ল তিনি তিনি চাৰি পাঁচ ইয়াত বহিব পাঁচ ট'টেল স্ক'ৰ ফাইভ এতিয়া ট'টেল স্ক'ৰ ফাইভ মানে কি বুজালে ইয়াত কি কৈছে কোনো ব্যক্তিয়ে চাৰি নম্বৰতকৈ অধিক নম্বৰ লাভ কৰিলে অসংক্ৰামক ৰোগৰ শংকা থকাটো সূচিত কৰে গম পাইছেনে কিবা এটা প্ৰব্লেম হৈ আছে চাৰিতকৈ যদি স্ক'ৰ বেছি হৈ যায় গতিকে এই এই ফৰ্মটো আপোনালোকে নিজে ফিল আপ কৰি চাওক অনেষ্টলি ফিল আপ কৰিব এনে এনে নিদিব যে চাৰিতকৈ কম হৈ গ'ল যে মই মানে মোৰ নাই হোৱা বা হোৱাৰ চাঞ্চ কম আছে চাৰীতকৈ বেছি হ'লে মানে হোৱাৰ চাঞ্চটো আগলৈ আছে মানে হ'ব পাৰে বা আপোনাৰ হৈয়ো থাকিব পাৰে গতিকে এই ভিডিঅ'টো আপুনি ভালকৈ চাব আকৌ ৰি ৰি কৰি চাব এই বস্তুটো ত' এই বস্তুটো মই এইটো আপোনালোকে স্ক্ৰীণশ্বট মাৰি ল'ব তাৰপিছত আপুনি নিজে চেক কৰিব পৰিয়ালৰ গোটেই এতিয়া প্ৰথমতে থাৰ্টিৰ পৰা থাৰ্টি নাইন বছৰ কিয় আছে বস্তুটো মই বুজাই দিম এতিয়া আপোনাক চ' এতিয়া আপোনালোকে এচেছমেণ্টটো কৰিব শিকিলে এতিয়া ঘৰৰ সকলো সকলো মানুহকে এচেচমেণ্টটো কৰাওক নিজে কৰাওক মানে কেনেকৈ কিমান হয় কিমান স্ক'ৰ উঠে ঠিক আছে আৰু থাৰ্টিৰ ওপৰতে থাৰ্টিৰ পৰাই বয়সটো এইকাৰণেই ষ্টাৰ্ট হৈছে তাত কাৰণ এন চি ডি মানে মেক্সিমাম মেক্সিমাম পাৰ্চেণ্টেজ ত্ৰিছ বছৰ ওপৰৰ পৰাই ষ্টাৰ্ট হয় তাৰ তলৰখিনি য়াং হৈ থাকে ন পটকৈ নহয় এইখিনি বেমাৰ এইখিনি বেমাৰ ত্ৰিছ বছৰ ওপৰ হ'লে হোৱাৰ চান্সটো বহুত বাঢ়ি যায় সেইকাৰণে থাৰ্টিৰ পৰাই এই চেক লিষ্টখন এনেকুৱা হৈছে আপুনি যদি কাৰোবাক হেল্প কৰিছে আপোনাক কোনোবা নহয় কোনোবাই ডেফিনেটলি হেল্প কৰিব গতিকে এই ভিডিঅ'টো শ্বেয়াৰ কৰি নজনা সকলক জনাওক আৰু এওঁলোকৰ লাইফ নিৰোগী হৈ যাওক আৰু আমাৰ অসমত বহুতে জানে বহুতে নাজানে গতিকে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব থেংক ইউ ষ্টে চেফ যদি আপুনি মোৰ এই ভিডিঅ'টিৰ কণ্টেণ্টটো ভাল পায় তেনেহ'লে মোৰ ফেচবুক পেজটো লাইক কৰি দিব আৰু যদি ইউটিউব চেনেলত চাই আছে তেনেহ'লে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ